ৱেলকাম টু মেৰিন আছাম, মানে মেৰিন আছাম ইউটিউব চেনেলত আপোনাক আকৌ স্বাগতম জনাইছোঁ। আজি মই আৰু এটা আনবক্সিঙৰ ভিডিঅ'লৈ আহিছোঁ, সেইটো হৈছে টেপ ড্ৰাই ছেট। আৰু ইয়াৰ আগতো মই এটা টেপ ড্ৰাই ছেট আনবক্সিং কৰিছিলোঁ, তাৰপিছত সেইটো ৰিভিউ দিয়া কথা আছিল, কিন্তু মই ৰিভিউ নিদিলোঁ। ৰিভিউ নিদিয়া কাৰণটো হ'ল কি, তাৰ কোৱালিটি একদম বেকাৰ আছিলে, তো সেইকাৰণে মই এইটো ৰিটাৰ্ণ দি দিলোঁ আৰু ৰিভিউ নকৰিলোঁ। আজি আৰু এটা মই টেপ ড্ৰাই ছেটৰ আনবক্সিং লৈ আহিছোঁ, এইটো মই অৰ্ডাৰ দিছিলোঁ ফ্লিপকাৰ্টৰ পৰা। তো ইয়াৰ ৰিভিউ আৰু কোৱালিটি ফ্লিপকাৰ্টত দেখা মতে ভাল। আহকচোন আমি ইয়াক আনবক্সিং কৰি চাওঁ আৰু তাৰপিছত কোৱালিটিৰ কথা পাতিম। আপোনালোকে বিলখন চাই ল'ব পাৰে, ইয়াত মোৰ ঘৰৰ এড্ৰেছো আছে, কিবা যদি গিফ্ট পঠাম বুলি ভাবে তেতিয়াহ'লে আপুনি পঠাব পাৰে। বাৰু ঠিক আছে, তো এইটো আমি কাটি লওঁ। ইয়াৰ পিছত মই টেপ ড্ৰাইৰ ওপৰত এটা ভিডিঅ' লৈ আহিম, ভালকৈ এক্সপ্লেইন কৰিম কেনেকৈ ব্যৱহাৰ কৰে তাৰ বিষয়ে, এ টু জেড মই ভিডিঅ' লৈ আহিম, ঠিক আছে। তাৰপিছত এইখন হৈছে ইয়াৰ কভাৰ, তো এইখন আমি এনেকৈ আঁতৰাই লওঁ। আপুনি যদি টেপ ড্ৰাইৰ কথা নাজানে মই কৈ দিছোঁ, এইবিলাকক কোৱা হয় টেপ, আৰু দেখাত কোৱালিটি মই ভালেই দেখিছোঁ, তো এইবিলাকক কোৱা হয় টেপ। তো এইবিলাকে ইণ্টাৰনেল থ্ৰেড কাটে, ঠিক আছে, এইবিলাকে থ্ৰেড কাটে, ক'ত ইণ্টাৰনেল থ্ৰেড মানে হ'লৰ ভিতৰত থ্ৰেড কাটে, ঠিক আছে। তাৰপিছত এইবিলাকক কোৱা হয় ডাই, তো এইবিলাকে এক্সটাৰ্নেল থ্ৰেড কাটে, ঠিক আছে, শ্বাফ্টবিলাকত আপোনাৰ ইয়াত থ্ৰেড কাটে। তাৰপিছত এইটো হৈছে আপোনাৰ ডাই হেণ্ডেল, ইয়াত আপোনাৰ ডাইবিলাক ফিটিং হ'ব, ঠিক আছে, ইয়াত ডাইটো এনেকৈ ফিটিং হয়। তাৰপিছত এইটো এনেকৈ নটটো স্ক্ৰুটো এনেকৈ টাইট কৰি পেলাই এনেকৈ আপুনি ঘূৰাই ঘূৰাই কাটিব। মই পাছত পূৰা এক্সপ্লেইন কৰিম আৰু কেনেকৈ ইউজ কৰে সেইটো লৈ আহিম। তো ইয়াত কেইটা আপোনাৰ আছে, 1 2 3 4 5 6 7 8 9টা, 9টা টেপ আছে, 1 2 3 4 5 6 7 8 9, 9টা ডাই আছে আৰু দুডাল হেণ্ডেল আছে, এটা এইটো এডালক কোৱা হয় টেপ হেণ্ডেল। এটা কথা কৈ দিওঁ, এটা এটা টেপ ড্ৰাই ছেটৰ দাম আপোনাৰ 3-4 হাজাৰ টকা, তো এইটো মই 1000 টকাত কিনিছোঁ, একদম টপ কোৱালিটি নহয়, কিন্তু মই যোনবিলাক সৰু সুৰা কাম কৰিম সেই সৰু সুৰা কামবিলাকত এইটো কামত আহি যাব, ঠিক আছে, একেবাৰে মানে বেয়া কোৱালিটি নহয়, 1000 টকাৰ ভিতৰত বহুত ভাল কোৱালিটি, আৰু 1000 টকাত 20 পিচ টেপ ড্ৰাই ছেট পোৱাটো মানে ভাবিবলগীয়া কথা, এইটো সাধাৰণ কথা নহয়। ইয়াৰ বাহিৰেও মোৰ তাত টেপ আছে, মই আপোনাক দেখাই আছোঁ, এইবিলাক হৈছে টেপ, এইবিলাকো টেপ, এইবিলাকত এটা ছেটত 3টাকে টেপ থাকে, ঠিক আছে, এটা ছেটত 3টাকে টেপ থাকে, মানে এটা হলত 3টা টেপ চলাব লাগে, কিন্তু ইয়াত এটা এটাই দিছে, ঠিক আছে। তো ব্যৱহাৰ কৰাৰ পিছত মই ভালকৈ আপোনালোকক ক'ব পাৰিম। আৰু এইকেইটা মই অফলাইনৰ পৰা কিনিছিলোঁ, এটা এটা ছেটৰ দাম আপোনাৰ 176 ৰুপিজ, এইকেইটা কোৱালিটি বহুত ভাল, ঠিক আছে, এইকেইটা কোৱালিটি ভাল। আৰু এইটো এটা, এইটো 176 ৰুপিজে লৈছে প্ৰাইচ, এইটো 6 mmৰ হয় আৰু এইটো 10 mmৰ হয়, আৰু ইয়াত একেবাৰে সৰুটো হৈছে এইটো, এইটো 3 mmৰ, তাৰপিছত একদম এইটো হায়েষ্ট, এইটো 12 mmৰ, মানে এইটো 12 mmলৈকে আমি থ্ৰেড কাটিব পাৰিম, ঠিক আছে। তো ডাইবিলাকৰ ভিতৰতো 12 mm হায়েষ্ট আৰু 3 mm লোৱেষ্ট, ঠিক আছে। আৰু মই অফলাইনত টেপ হেণ্ডেল এডাল কিনিছিলোঁ, সেইডালো মই আপোনাক দেখাইছোঁ, এইডাল এইডাল মই অফলাইনত কিনিছিলোঁ, তো এইডালৰ কোৱালিটি এইডালতকৈতো বহুতেই ভাল,
তথাপিও এইডালৰ সলনি মই এডাল ইয়াত ব্যৱহাৰ কৰিব পাৰিম। বাকী এইবিলাকৰ মই কোৱালিটি ইমান বেয়া পোৱা নাই, যোৱাবাৰটোতকৈ বহুত ভাল কোৱালিটি আছে আৰু অতি সোনকালে মই টেপদাৰ ওপৰত ভিডিঅ' লৈ আহিম। আপোনালোকে যদি এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিব বিচাৰে বা মেকানিকেলৰ বিষয়ে যদি জানিব বিচাৰে তেতিয়াহ'লে এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু আজিৰ ভিডিঅ'টো ইমানেই, ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে আপোনালৈ অশেষ ধন্যবাদ থাকিল।